প্ৰথম কথাটো হ'ল বিজেপি দলে যেতিয়া নিৰ্বাচনৰ সময়ত আহে তেওঁলোকে আৰম্ভ কৰে কি পৰিৱৰ্তন হ'ব উন্নয়ন হ'ব অসমত যেতিয়া আমাৰ পাৰ্লিয়ামেণ্টৰ ইলেকশ্যন হৈছিল চেণ্ট্ৰেলৰ লিডাৰসকল আহিছিল অসমত অসমত আহি কয় অসমৰ অষ্টলক্ষ্মী এই সকলো কথাবিলাক এনেকুৱাকৈ দেখুৱাই যেন অসমখনক জাতি সত্তাটোক ভাল পায় অসমৰ মানুহখিনিক ভাল পায় কিন্তু সময় যেতিয়া যেতিয়া যায় থাকে তেতিয়া দেখিব বিজেপি চৰকাৰখনৰ গোটেই চৰিত্ৰটো ওলাই পৰিছে যোৱাবাৰ আপোনাৰ বানপানী সময়ত দেখিছে কোনো এজন চেণ্ট্ৰেল মিনিষ্টাৰ নাহিল কিন্তু নিৰ্বাচনৰ সময়ত সপ্তাহে সপ্তাহে আহে বিজেপি দলে বিজেপি দলে চমক সৃষ্টি কৰাৰ এটা প্ৰয়াস তেওঁলোকে শাসনৰ নামত শোষণ যিটো আৰম্ভ কৰিছে মই আপোনাক এটা কথা কওঁ বিজেপি দলটো বা শাসনত থকা মানুহখিনি চৰকাৰত থকা মানুহখিনিয়ে ইছ্যু ডাইভাৰ্ট কৰাত এক্সপাৰ্ট তেখেতসকলে সদায় চাব জ্বলন্ত সমস্যাবিলাক যদি উঠে তেতিয়া সেই সমস্যাটোক হেৰি কৰিবৰ কাৰণে এটা বেলেগ ইছ্যু লৈ গৈ যায় তেখেতসকলে ভাবে বিজেপি দলৰ নেতাকৰ্মীসকলে ভাবে যে অসমৰ মানুহৰ যিটো চিন্তাধাৰা খুব কম দিনৰ কাৰণে মনত ৰাখে সেইকাৰণে তেখেতসকলে পায় অসমত কি কৰিছিলে যেতিয়া হেৰি হ'ব নিৰ্বাচনৰ প্ৰতিশ্ৰুতি আছিল ছয় জনগোষ্ঠীক জনজাতিকৰণ কৰা শিলেঞ্জিয়াৰ ৰক্ষা কবচ হ'ব কথাবিলাক অলপ চিন্তনীয় কথা কিন্তু সময় যোৱাৰ লগে লগে আজি ছয়জনে যদি জানে কাৰণ এশ দিনত কৰা যি প্ৰতিশ্ৰুতি আছিল আজি নাইকিয়া হৈ থাকিল যোনমানি ৰাভাৰ মাকৰ সোণ চেণ্ডালো কাঢ়ি লৈ গ'ল দুৰ্বৃত্তই যোনমণি ৰাভাৰ মৃত্যুৰ তদন্ত আজিলৈকে নলাল কথাবিলাক এইবিলাক হল চৰিত্ৰ কিন্তু এই সফলটো কেনেকৈ কৰি আছে তেওঁলোকৰ এতিয়া আগতে আমাৰ নিৰ্বাচনৰ সময়ত তেখেতসকলৰ এটা আভাস দিয়া হৈছিল যে অসমখন উন্নয়ন হ'ব সকলো ফালৰ পৰা সংস্কৃতিবান মানুহে পাব অসমখন জল জলপটকৈ উন্নতি এনেকৈ বাঢ়ি যাব শিক্ষিত ক'ব দিয়ক সেইবোৰ বাৰু হোৱা নাই ধৰি লৈছোঁ কিন্তু এতিয়া আজিৰ মূল কথাটো আমাৰ আলোচনাৰ বিষয়বস্তুটো হৈছে আপুনি গমেই পাইছে সেই বিষয়বস্তুটোৰ ওপৰত আপুনি কি ক'ব এইটো ভাল সিদ্ধান্ত হৈছে নে বেয়া সিদ্ধান্ত হৈছে অসম বিধানসভাৰ পৰা শুকুৰবাৰে যি দুঘণ্টাৰ এই নামাজ বিৰতিৰ ছুটীটো উঠাই দিয়া ব্যৱস্থা তাক লৈ এনেধৰণে তেজস্বী যাদৱৰ দৰে নেতা বা এনেকা কি ক'ব সেইটো লাগে মোক মোৰ কথাটো হ'ল ইতিমধ্যে অসমৰ মুখ্যমন্ত্ৰী মহোদয়ে ষ্টেটমেণ্ট এটা দিছে মই চাইছিলো যে ক'লে যে এইটো সৰ্বদলীয় সিদ্ধান্ত এটা লৈছে তাততো আমাৰ বিৰোধী পক্ষ হিচাপে কংগ্ৰেছৰো আছে গতিকে এই সিদ্ধান্তটো লোৱাৰ আগতে কিন্তু এইবিলাক সিদ্ধান্তটো ল'ব লগা কাৰণটো কি হ'ল কি কাৰণত ইমান সঘনে সঘনে এইটো যে এতিয়া চৰকাৰখনৰ কাৰণে কোনো কাম নাই অকল হিন্দু মুছলমানৰ ৰাজনীতিৰ বাবে একো নাই কাৰণ তেওঁলোকৰ প্ৰকৃত চৰিত্ৰটো ওলাই পৰিছে তেওঁলোকৰ চৰিত্ৰটো কি যে শোষণ কৰি কিনে আমাৰ যেনেকৈ বনোৱা গোষ্ঠীক ধনী কৰিব পাৰে তাৰ কাৰণে তেওঁলোকে আজি মই বিজুলী স্মাৰ্ট মিটাৰৰ কথাটোৱে কৈছোঁ দুহেজাৰ একৈছ চনত এটা অফিচ মেমৰ চেণ্ডেল গভমেণ্টৰ পৰা ওলাইছিলে তাত কৈছিলে যিবিলাক ঔদ্যোগিক খণ্ড আছে বা চৰকাৰী আছে তাতে স্মাৰ্ট মিটাৰ লগাব লাগিব কিন্তু আমাৰ অসমত কি কৰিলে আদানীৰ দৰে মানুহক যাতে ধনী কৰিব পাৰে ঠিকাদাৰক ঠিকা দিব পাৰে তাৰ কাৰণে তেওঁলোকে ঘৰে ঘৰে গৈ জোৰ জবৰস্তি আপোনাৰ হিন্দুমানৰ বিজেপি চৰকাৰে সেই অভিযোগ কংগ্ৰেছৰ তৰফৰ পৰা কংকনাস ডাঙৰীয়াই উত্থাপন কৰিছে চিম্ব বৰা ডাঙৰীয়া ৰাইজৰ দলে কি কয় প্ৰথম ক'ব লাগিব আপুনি যোনটো বিষয়ে উত্থাপন কৰিছে এই চাইনিজ ভাৰ্চন বুলি যোনটো কথা কৈছে এইটো নিশ্চয়কৈ একেবাৰে গৰিহণাৰ যোগ্য এটা কথা কৈছে আৰ জে ডিৰ নেতাজনে কাৰণ এই যোনটো শব্দ কয় চাইনিজ ভাৰ্চন বুলি যোনটো কয় সাধাৰণতে আমাৰ নৰ্থ ইষ্টৰ যিখিনি মানুহ আছে নৰ্থ ইষ্টৰ মানুহখিনিক এটা ৰেচিয়েল এটা ডিচক্ৰিমিনেশ্যন বা তেওঁলোকক তলত দেখাবলৈ গৈ এনেকুৱা ধৰণৰ উপলুঙাসূচক কিছুমান কথা আমাৰ নৰ্থৰ মানুহবিলাকে সাধাৰণতে এইটো শুনা যায় আৰু শুনা যায় যে প্ৰায় ঘটনাবিলাকো ঘটি থাকে আমাৰ অসমৰে হওক বা নৰ্থ ইষ্টৰ প্ৰায়ভাগ যুৱক যুৱতী যিসকলে বিশেষকৈ ৰাজধানী চহৰখনত তেওঁলোক পঢ়িবলৈ যায় চাকৰি সূত্ৰে যায় নানা ধৰণৰ আতিশয্য তেওঁলোকে তাত মানে পায় তাৰ মানে দেলহিৰ নিচিনা জেগাত কিন্তু এই কথাটো আচলতে এনেকুৱা ধৰণৰ মানসিকতাবোৰ সকলোৱে যিবিলাক সৰ্বভাৰতীয় দলত দলৰ নেতা বা আঞ্চলিক দলৰ নেতা তেওঁলোকৰ মনোভাৱটো আচলতে আমাৰ নৰ্থ ইষ্টৰ প্ৰতি সলনি কৰিব লাগে প্ৰথম কথা এইটো নৰ্থ ইষ্টৰ প্ৰতি তেওঁলোকৰ যোনটো মনোভাৱ চাইনিজ বুলি কয় আমাক এই মনোভাৱটো তেওঁলোকে সলনি কৰাৰ প্ৰয়োজনবোধ আছে বুলি আমি ভাবোঁ আৰু দ্বিতীয়তে এটা কথা কওঁ তেওঁ যোনটো তেওঁ আচলতে কোনটো কণ্টেক্সত কৈছে তেওঁ যে ক'ব বিচাৰিছে আপুনি যোনটো ক'লে যোগী আদিত্যনাথৰ মানে চাইনিছ ৰেপ্লিকা চাইনিজ ৰেপ্লিকা ভাৰ্চন বুলি ক'লে আচলতে কথাটো এনেকুৱা তেওঁ ৰেচিয়েল ফালৰ পৰা যদি কোৱা নাই বেলেগ মিনিং যদি কৰিছে তেনেকুৱা যদি আমি ক'ব যাওঁ যে হিমন্ত বিশ্ব শৰ্মাৰ আচলতে কাম কাজবিলাক চাইনিজ মাল বুলি ক'লে আমি কি বুজোঁ চাইনিছ মাল মানে এইটো বেছিদিন নীতিকে তাৰমানে বস্তুটো চাইনিজ মালটো আমি জানোৱেই যে কেইদিনমান হোৱাৰ পিছত এইটো প্ৰথমতে বৰ ধুনীয়াকৈ চলি থাকে কেইদিনমান চলাৰ পিছত এই বস্তুটো একেবাৰে বেয়া হৈ যায় আৰু এইটো মানে ৰিপেয়াৰো কৰিব নোৱাৰে মানে সেইটো একেবাৰে পেলাই দিব লাগে ঠিক তেনেকৈ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া বহু কথা কৈ গৈছিলে অতীতত কংগ্ৰেছত কংগ্ৰেছ দলটোত থাকোঁতে তেওঁ যিখিনি কথা কৈছিল আৰু সেই কথাখিনিৰ লগত এতিয়া তেওঁ মানে একেবাৰে আকাশ পাতাল পাৰ্থক্য তেওঁৰ যিখিনি কথা কংগ্ৰেছত থাকোঁতে সম্পূৰ্ণ তেওঁ উল্টা মাৰি দিলে এতিয়া বিজেপিত অহাৰ পিছত গতিকে তেওঁৰ কথা কাণ্ড এইবিলাক যদি চাবলৈ যাওঁ সেইটো ফালৰ পৰা যদি আমি কওঁ কামখিনিৰ লগত এইটো কিন্তু একেবাৰে চাইনিজ মালৰ নিচিনা সেইটো হয় বুলি ক'ব লাগিব চাইনিজ মাল যোনটো কওঁ আমি মই সেই অৰ্থত কোৱা নাই এই চাইনিজ মাল একেবাৰে সস্তীয়া মালটো যোনটো কৈছোঁ সোনকালে নষ্ট হৈ যায় সেই তেনেকুৱা ধৰণৰ কিন্তু এটা তেওঁৰ কাম কাজত ফুটি উঠে আৰু দ্বিতীয়তে ক'ব বিচাৰোঁ যে আচলতে এই বিতৰ্কবিলাক মানে কিছুদিনৰ পৰা যিখিনি সঘনাই উঠিব ধৰিছে আমাৰ ৰাজ্যখনৰ লৈ ৰাজ্যখনৰ গোটেই কথাখিনি সঘনাই নেশ্যনেল লেভেলতো বিতৰ্কতো গুচি গৈছে এইবোৰ আচলতে তেওঁৰ ব্যৰ্থতা বুলি ক'ব লাগিব চৰকাৰখনৰ ব্যৰ্থতা হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ ব্যৰ্থতা চৰকাৰখন চলোৱাত তেওঁ সম্পূৰ্ণভাৱে ব্যৰ্থ হৈছে জনসাধাৰণৰ যিখিনি আশা আছে তেওঁৰ ওপৰত যিখিনি ভৰসা আছে তেওঁ একেবাৰে হেৰুৱাই পেলাইছে আজি চাওক আপুনি এটা কথা আজি যে এই যে এক লাখ চাকৰি যে যোনটো নিযুক্তি তেওঁলোকে পূৰণ কৰা বুলি ক'লে আজি যোনখিনি নিযুক্তি দিলে তাৰে বেছি সংখ্যক চাকৰি মানে ইতিমধ্যে চাকৰি কৰি থকা যিখিনি আমাৰ ঠিকাভিত্তিক শিক্ষক আছে তেওঁলোকৰ ষাঠি বছৰলৈকে চাকৰি নিয়মীয়াকৰণ হৈ আছে সেই সেই শিক্ষকখিনিকে আকৌ তেওঁলোকৰ আজি নিযুক্তি কৰিছে নতুনকৈ নিযুক্তি কৰিছে আৰু নতুনকৈ নিযুক্তি কৰাৰ ফলত শিক্ষকসকলে আপত্তি কৰিছে বহু আমাৰ লগতো যোগাযোগ কৰিছে ইতিমধ্যে তেওঁলোকে এই আপত্তি কৰিছিলে যে তেওঁলোকে যিটো বৰ্তমান দৰমহা পাই আছিলে সেই দৰমহাতকৈ এতিয়া তেওঁলোকে প্ৰায় পোন্ধৰ হাজাৰমান টকা তেওঁলোকে কমকৈ দৰমহা পাব আকৌ নতুনকৈ যদি এই এই আজি নিযুক্তিটো তেওঁলোকে লয় বহুতে এইটো স্বীকাৰো কৰা নাই তেওঁলোকে আগৰ এতিয়া আছে এতিয়া নতুনকৈ হোৱাখিনি এই তেওঁলোকৰ বহুকেইটা সমস্যা আহি পৰিব এই ক্ষেত্ৰত আৰু তেওঁলোকৰ গ্ৰেডটো তলত গুচি যাব মানে একেবাৰে নতুনকৈ আকৌ যাব এজন আগৰ পৰা চাকৰি কৰি থকা মানুহজনে আকৌ আজিৰ ডেটত একেবাৰে নতুনকৈ জইন কৰিব লাগিব গতিকে এনেধৰণৰ কৰ্মকাণ্ডবোৰ আচলতে তেওঁ যিখিনি দেখাব গৈছে মানুহক যে এক লাখ নিযুক্তিৰ লক্ষ্য পূৰণ কৰা কথাখিনি দেখাবলৈ গৈ এনেকুৱা ধৰণৰ কিছুমান কাম কৰিছে এইটো চাইনিজ মালৰ নিচিনা বুলিয়ে ক'ব লাগিব কথাখিনি মানে আপুনি ক'ব বিচাৰে যে কেৱল সস্তা প্ৰচাৰৰ বাবে ৰাইজৰ দলৰ নেতাৰ এয়া বক্তব্য আনকি আপোনালোকৰ দলৰ নেতা যিগৰাকী বৰ্তমান চিকিৎসাধীন অখিল গগৈ তেওঁ কৈছে এই মন্তব্য সমৰ্থন কৰা নাই তেজস্বী যাদৱৰ কিন্তু হিমন্ত বিশ্ব শৰ্মা অতি কমিনিয়েল বুলি তেওঁ দাবী কৰিছে উল্লেখ কৰিছে বাগমিতা বৰঠাকুৰ আছে আমাৰ সৈতে এগৰাকী যুৱ বিশ্লেষক হয় বাগমিতা বহুখিনি কথা আছে অসমক ম্যালেণ্ড হব নিদিও এইবোৰ কথা মুখ্যমন্ত্ৰীয়ে কৈ থৈছে অসমৰ ভৌগোলিক পৰিৱৰ্তন হৈছে বাংলাদেশী ম্যায় বসতি স্থাপন কৰিয়ে আছে কিন্তু ইউ চৰকাৰৰ এটা তথ্য আছে ইউ পি এ চৰকাৰৰ দুহেজাৰ চাৰি চনতে এটা তথ্য সেই তথ্য অনুসৰি এক লাখ এক কোটি ক্ষমা কৰিব এক কোটি বিছ লাখ বাংলাদেশীয়ে ভাৰতত বসবাস কৰি আছে আৰু ইয়াৰে পঞ্চাছ লাখ অসমতে আছে বুলি কৈছে আৰু শেহতীয়াভাৱে যিটো আমি জনগাঁথনি দেখিবলৈ পাইছোঁ সেই জনগাঁথনি এতিয়া ব্যাপক ৰূপত পৰিৱৰ্তন হৈছে অসমৰ বিভিন্ন প্ৰান্তত স্বাধীনতাৰ সময়ত দৰঙত যিমান মুছলিম জনসংখ্যা আছিল সেয়া এতিয়া বাঢ়ি গৈছে আঠাইছ দশমিক আঠ শতাংশ হৈছে কামৰূপত চৈধ্য দশমিক আঠ শতাংশ হৈছে নলবাৰীত তেৰ দশমিক আঠশ শতাংশ হৈছে বৰপেটাত এঘাৰ দশমিক তিনি সাত শতাংশ হৈছে কিন্তু এই হিন্দু মুছলিমক বাদ দি বাকী বাংলাদেশীৰ ইছ্যুটোক লৈ পেলাই সকলোবাৰো চিন্তান্বিত কিন্তু এই সামগ্ৰিকভাৱে এই প্ৰেক্ষাপটত হিন্দু মুছলিম বেছি হৈ আছে নেকি আপোনাৰ মতে

যেতিয়া ৰিলিজিয়াছ কমিটমেণ্ট এটা কথা আহে ৰিলিজিয়াছ কমিটমেণ্ট আৰু পলিটিকেল ডিমাণ্ড দুটা বস্তু এই দুটা বস্তু নিজৰ লগত বিভিন্ন ক্ষেত্ৰত কনফ্লিক আহিব যোনটো আমি আজিৰ দিনত আমাৰ দেখিবলৈ পাই আছো আমাৰ আজিৰ প্ৰেক্ষাপটত তেওঁলোক কনফ্লিক্টিং দুটা আইডিঅলজি প্ৰথম কথা দ্বিতীয় কথা মই মই এইটো ভাবো যে এই ছেকুলাৰিজমৰ কনচেপ্টটো আহ ধৰ্মপেক্ষ হোৱাৰ যোনটো কথা সেইটো এটা বিৰাট ডাঙৰ এটা হিপক্ৰেটিকেল কনচেপ্ট আজিৰ দিনত এই কাৰণে হিপক্ৰিটিকেল পাৱাৰত যোনখন চৰকাৰেই নাথাকে সেই চৰকাৰখনে কিন্তু ব্যৱহাৰ কৰিবলৈ চেষ্টা কৰিব সেয়া কোনো পলিটিকেল পাৰ্টিৰ নাম নোলোৱাকে যদি আপুনি চাবলৈ যায় আজিৰ পৰা দহ বছৰ আগতেও যি হৈছিলে আজিৰ পৰা দহ বছৰ পিছতো যদি আপুনি চাবলৈ যায় ৰিলিজিয়ন ইজ এন ইনএিটেবল ফেক্টৰ ইন পলিটিক্স উইচ ইউ এণ্ড মি কেন চাৰপাছ মেইন টপিক চাইনিজ ভাৰ্জন অফ য়োগী যোনটো তেজস্বী ৱে হিমন্ত বিশ্ব শৰ্মাক আহ আঙুলিয়াই পেলাই কল ইয়াত কোনে কাক কি বুলি ক'লে সেই বস্তুখিনিক বাদ দি পেলাই পলিটিকেল এংগলটো যদি আপুনি বাদ দি পেলাই চাওক তাত এটা বিৰাট ভয়ানক এটা আণ্ডাৰ ট'ন আছে আৰু সেই আণ্ডাৰ ট'নটো আমাৰ দেল্লীত আহি পেলাই পাই দেলীত আহি পেলাই নৰ্থ ইষ্টৰ মানুহখিনিক চাইনিজ বুলি কয় ইজ কেল ৰেচিজম আহ আজিৰ পৰা কেইদিনমান আগত চেম পিত্ৰদাৰ এটা কামেণ্টক লৈ পেলাই কংগ্ৰেছে এটা বহিষ্কাৰ কৰিব লগা হৈছিলে য'ত তেওঁ কৈছিলে যে পিপল ফ্ৰম দা ইষ্ট লুক লাইক চাইনিজ পিপল ফ্ৰম দা ৱেষ্ট লুক লাইক আৰাব এণ্ড নৰ্থ লুক লাইক হোৱাইট এণ্ড দ্য চাউথ ইণ্ডিয়ানছ লুক লাইক এফ্ৰিকেন

হয় যে এচেম্বিৰ ভিতৰত আমি এটা পাৰ্টিকুলাৰীক লৈ পেলাই নিশ্চয় বাকী মুঠতে মূল কথাটো হৈছে ধৰ্ম নিৰপেক্ষ চৰিত্ৰ সকলোতেই বৰ্তমান সুধিব লাগে আৰু সেইটোৱেই মূল কথা আৰু তাৰ বাবে এতিয়া একাংশ এই বিষয়টোক লৈ পেলাই যিহেতু বিধানসভাত গোটেই বিধায়কসকলে এই ক্ষেত্ৰত একমত পোষণ কৰিছে তাতহে তাৰ বিতৰ্কৰ কোনো কথা নাই কিন্তু বাহিৰত বিতৰ্ক হৈ আছে ৰাষ্ট্ৰীয় পৰ্যায়ত বিতৰ্ক হৈ আছে এই কথাবোৰ অলপ চিন্তাযোগ্য বা চিন্তা কৰিবলগীয়া আপুনি থাকক আমাৰ সৈতে মই এইবাৰ এ আই ডি এফৰ যুৱ নেতা মেহদি হাছান খান ডাঙৰীয়া আমাৰ সৈতে যিহেতু পোনপটীয়া সম্প্ৰচাৰত আছে মেহদী হাছান খান ডাঙৰীয়া গোটেই সামগ্ৰিকভাৱে বিষয়বোৰ চাবলৈ গ'লে এতিয়া জনসাধাৰণে বিভিন্ন ক্ষেত্ৰত মানুহৰ অসন্তুষ্টি প্ৰকাশো কৰি থাকে যে আমাৰ ৰাস্তা ঘাটৰ উন্নয়ন হোৱা নাই এতিয়া গুৱাহাটীৰ ৰাস্তাবোৰৰে অৱস্থা চাওক খলাব আমাৰ ৰাস্তা গুৱাহাটীখন ভালদৰে ঘূৰিব নোৱাৰি হাইৱেবোৰৰ কথাবোৰো আছেই জেগা জেগাই পানী হোৱাৰ কথাবোৰতো আছেই আমাৰ ৰাষ্ট্ৰীয় ঘাইপথত পানী হয় সেইবোৰ সমস্যা আছেই আন আন কেতবোৰ সমস্যা বিদ্যুতৰ মিটাৰক লৈ পেলাই বা সামগ্ৰিকভাৱে সামগ্ৰীৰ দাম বৃদ্ধিক লৈ ঔষধৰ দাম বৃদ্ধিক লৈ এই সমস্যাবোৰৰ মাজত এই হিন্দু মুছলিমৰ ৰাজনীতিটোৱে মানুহকেইটা আমুৱাই গৈছে মানুহক তিতা কেহাৰ মাজলৈ লৈ গৈছে মানুহ এতিয়া অসন্তুষ্ট বিষয়টোক লৈ আপুনিও এটা এনে দলৰ নেতা যিটো দলেও এই সংখ্যালঘু ৰাজনীতি কৰে সংখ্যালঘু তুষ্টিকৰণৰ ৰাজনীতি কৰে আৰু আপোনালোকক বহুতে বিজেপিৰ বি টিম বুলিও অভিহিত কৰে বিভিন্ন সময়ত এই ক কামবোৰ কৰি আচলতে সামগ্ৰিকভাৱে আমাৰ ৰাজ্যৰ পৰিৱেশটোৱেই বিনষ্ট কৰা হোৱা নাই নে আচলতে আমি ধৰ্মীয় ৰাজনীতি কৰি ধৰ্মীয় কথা বতৰাক লৈ আমি হিন্দু মুছলিম ৰাজনীতি কৰি আপুনি যুৱ নেতা হিচাপে সঁচা কথাটো কওকচোন আজি ৰাজনীতি কৰা নাই ঘটনাৰ প্ৰেক্ষাপট সম্পূৰ্ণ দেশ স্বাধীন হওয়ার পিছের উপর বিশেষক ধর্মীয় সংখ্যালঘু লোকসে বিভিন্ন সময় বিভিন্ন রাজনৈতিক দল ক্ষমতা বহু তেওঁলোকে কিন্তু তেওঁলোকৰ সমস্যালে কেউ করণপাত করা নাই আর যার ফল কি আজিও সমাজের আটতো অবৈধ শ্রেণী হিসাবে মানুষমি হয়ে আছে বাবে যারা নিজের রাজনৈতিক অধিকার নিজের রাজনৈতিক অধিকার প্রতিপন্ন করার কারণে হয়তো আমার এডিএফ দলটো প্রতিষ্ঠা করা হয়েছে গতি এই কথা আমি যে সংখ্যালঘু তুষ্টিকরণের রাজীতি করছি এই কথা লোক আমি অস্বীকার করেছো আর দ্বিতীয় কথাটা হচ্ছে আপনি যখন কথা কে হেহতিয়া যে আমার রাজনৈতিক পরিবেশ প্ৰথম কথা হল যে বিহাৰৰ প্ৰাক্তন উপ মুখ্যমন্ত্ৰীগৰাকীয়ে যি মন্তব্য কৰিছে তাৰ আমি গৰিহণা দিছো এই মন্তব্য আমি সমৰ্থন নকৰো কিন্তু

ক'বলগীয়া বিশেষ একো নাই ঠিকে আছে তাৰপিছত তেওঁ যি মাদ্ৰাছাত যি আহ তেওঁ কৈছে যে আমি যে ৰাজ্যসমূহক যে মাদ্ৰাছাসমূহ যে হাইস্কুললৈ যে কনভাৰ্ট কৰিছে প্ৰকৃততে মাদ্ৰাছাসমূহৰ কাৰ্যক্ৰমটো এটা কাৰ্যক্ৰমত তাতে ধৰ্মীয় কাৰ্যক্ৰম নাছিলে হয় তেওঁলোকৰ নামবিলাক মাদ্ৰাছা আছিলে হাই মাদ্ৰাছা আছিলে

মেটী ডাঙৰীয়া বহুদিনৰ বিৰতি মূৰত আপোনাক পাইছোঁ বাৰু এতিয়া হিমন্ত বিশ্ব শৰ্মাৰ অন্তৰ্নিহিত উদ্দেশ্য কথা এ আই ডি এফে কৈছে তেওঁলোকে আগৰ পৰাই তেওঁৰ কাম কাজত সেইখিনি অনুমান কৰি আছে মোৰ আহিবাতে পাঁচ মিনিটমান দেৰি হ'ল দেৰি হ'ল এইকাৰণে যে আমাৰ আজিৰ পৰা গোটেই ভাৰতবৰ্ষত সদস্যতা অভিযান আৰম্ভ হৈছে আজি প্ৰধানমন্ত্ৰী ডাঙৰীয়াই আমাৰ ৰাষ্ট্ৰীয় সভাপতিৰ পৰা সদস্য পদ প্ৰথমবাৰ গ্ৰহণ কৰিছে তাৰপিছৰ পৰা সদস্য ভৰ্তি অভিযান আৰম্ভ হৈছে আৰু বৰ কাকতালীয়ভাৱে কথাখিনি আজি বিষয়টোৰ লগত মিলি গ'ল আজি প্ৰধানমন্ত্ৰীগৰাকীয়ে যেতিয়া সদস্যতা অভিযানৰ কথা মুকলি কৰি যেতিয়া ভাষণ দিছে তাত এটা কথা ক'লে যে যিসকলে ভাবে যে দেশৰ প্ৰান্তীয় প্ৰান্তীয় অঞ্চল প্ৰান্তীয় য'ত দেশৰ শেষ নৰেন্দ্ৰ মোদী ডাঙৰীয়াই কৈছে যে য'ত সূৰ্যৰ কিৰণ প্ৰথম পৰে সেইখন আমাৰ দেশৰ কাৰণে প্ৰথম গাঁও প্ৰথম সূৰ্যৰ কিৰণ য'ত পৰে দেশখনৰ সেইখন আমাৰ কাৰণে প্ৰথম গাঁও আমি সকলোৱে জানো অৰুণাচলত সূৰ্যৰ প্ৰথম কিৰণ পৰে অৰুণাচলৰ একদম প্ৰান্তীয় যিখন গাঁও প্ৰথম সেইখন দেশৰ কাৰণে প্ৰথম গাঁও বুলি কৈছে আৰু একেটা সময়তে যেতিয়া নৰেন্দ্ৰ মোদীয়ে উত্তৰ পূৰ্বাঞ্চলৰ কথা অসমৰ কথা ক'লে যিধৰণে আজিও যিটো ক'লে প্ৰসংগক্ৰমে সেই একেটা সময়তে আমি দেখা পাওঁ যে কংগ্ৰেছ বা ইণ্ডি এলায়েন্সৰ সহযোগী দলৰ নেতা তেওঁলোকে কয় কি যে আমাক চাইনিজ কয় অসমৰ মুখ্যমন্ত্ৰীগৰাকী কোনোবাই ভাল পাব পাৰে বেয়া পাব পাৰে তেখেতে জনগণৰ দ্বাৰা নিৰ্বাচিত হৈ অহা মুখ্যমন্ত্ৰী ৰাইজে ভোট দি তেওঁক নিৰ্বাচিত কৰিছে এখন সংখ্যাগৰিষ্ঠতা চ থকা চৰকাৰ অসমত চলি আছে আৰু যদি আমি সঁচাকৈ সাংবিধানিক বিধি বিধানৰ আমাৰ আনুগত্য আছে আমি যদি সংবিধান মানি লওঁ তেনেহ'লে অসমৰ মুখ্যমন্ত্ৰীগৰাকী ৰাজনৈতিক মতবিৰত কাৰোবাৰ থাকিব পাৰে কিন্তু আমাৰ অসমৰ জনতা আৰু মুখ্যমন্ত্ৰীয়ে অসমৰ জনতা আৰু মুখ্যমন্ত্ৰীগৰাকীক চাইনিজ বুলি ক'লে ইয়াতকৈ আৰু তুচ্যত আছিল নাই এই কথাটোৰ প্ৰতিবাদ আমি দেখিলোঁ যে যাৰ অসমীয়া হিচাপে চেণ্টিমেণ্ট আছে উত্তৰ পূৰ্বাঞ্চলৰ ৰাইজক বাহিৰৰ মানুহে ঠাট্টা মস্কৰা কৰিলে যাৰ মানে স্বাভিমানত আঘাত হয় ৰাজনীতিৰ উৰ্ধত সকলোৱে তাৰ প্ৰতিবাদ কৰিব লাগিছিলে কিন্তু অসমত আমি দেখা পালোঁ একমাত্ৰ অখিল গগৈয়ে এই কথাটো প্ৰতিবাদ কৰিছে একমাত্ৰ বাকী না ভূপেন বৰাই কৰিছে না লুৰিণজ্যোতি গগৈ কৰিছে না অজিত ভূঞাই কৰিছে নে গৌৰৱ গগৈ কৰিছে কোনেও কৰা নাই কিন্তু আৰু তেজস্বী যাদৱৰ যিটো বক্তব্য তেওঁ একো নাজানে তেওঁ জানাৰ কথাও নাই শিক্ষা দীক্ষা নথকা মানুহ এজন দেউতাক আছিলে মুখ্যমন্ত্ৰী কেন্দ্ৰীয় মন্ত্ৰী দেউতাক আছিল দেশৰ ৰাজনীতিৰ প্ৰভাৱশালী মানুহ মাককো মুখ্যমন্ত্ৰী বনাই দিছিলে তেওঁলোকে মানে পৰিয়ালিক পৰিয়ালকেন্দ্ৰিক এটা সুবিধাতে তেওঁলোক আজি ডাঙৰ নেতা হৈছে ভূগোল বুৰঞ্জীৰ জ্ঞান নাই নাই থকা নথকাতে স্বাভাৱিক শিক্ষা দীক্ষা নাই কিন্তু তেওঁলোকে এনেকুৱা এটা মাৰাত্মক কথা কৈ আমাক দৃশ্যত আছিল্য কৰিলে যিটো এজন অসমীয়া হিচাপে উত্তৰ পূৰ্বাঞ্চলৰ এজন বাসিন্দা হিচাপে আমাৰ সকলোৰে গাত লাগিছে কেৱল বিজেপিৰ কাৰ্যকৰ্তা বুলি নহয় আৰু যাৰ গাত লগা নাই যিয়ে সেই কথাটো গ্লৰিফাই কৰিছে তেনেহ'লে আমি ক'ম যে এইটো অসমীয়া জাতিৰ শত্ৰু উত্তৰ পূৰ্বাঞ্চলৰ জনতাৰ শত্ৰু হয় ৰাজনীতিৰ মূৰত গৈ এই চিন্তাটো যদি আমাৰ মনলৈ নাহে তেনেহ'লে ৰাজনীতি কৰি লাভ নাই কেৱল ক্ষমতা লাভৰ কাৰণে হিমন্ত বিশ্বক আঁতৰাই বেলেগ এজন মুখ্যমন্ত্ৰী হ'ব লাগে বেলেগ বিজেপিক আঁতৰাই বেলেগে ক্ষমতা আহিব লাগে যদি এইটোৱে ৰাজনীতিৰ উদ্দেশ্য হয় এটা জাতীয় স্বাভিমান যদি নাই উত্তৰ পূৰ্বাঞ্চলৰ জনতা বুলি আমাৰ যদি কাৰো স্বাভিমান যদি জাগ্ৰত নহয় তেনেহ'লে মই ভাবোঁ এনেকুৱা মানুহে ৰাজনীতি কৰা উচিত নহয় এক নম্বৰ দুই নম্বৰ কথাটো হ'ল কংগ্ৰেছৰ আমি দেখিছোঁ যে কংগ্ৰেছৰ মাজতে এজন কৈছিলে নাই আকৌ আৰু কেইদিন কেইমাহমান আগতে একেধৰণৰ কথা কৈছিলে চীনে যেতিয়া অসমৰ তেজপুৰলৈকে আহিছিলে তেতিয়াতো জৱাহৰলাল নেহৰু ডাঙৰীয়াই আমাক বিদায় দিছিলে বাবাই দিছিলে এই যে তেজস্বী যাদৱ বা জৱাহৰলাল নেহৰু মাৰ্ক কল ভুল কৰিছে তেজস্বী যাদৱে মাৰ্ক পুল কৰিছে বা কোনোবা এতিয়া মাৰ্কত ভুল কথাখিনি ঠিকে আছে মাৰ্ক ভুল কৰিছে আমিও মানি লৈছো কাৰণ আমাৰ অসমৰ যুৱতীক তাজমহলত সোমাবলৈ যাওঁতে চিংকি বুলি কোৱা বা এনেকুৱা ধৰণৰ ঘটনা হৈয়ে থাকে দিল্লীত এইবোৰ ঘটনা নিত নৈতিকভাৱে আমি বুজি পাইছো কিন্তু তাৰ আঁৰত থকা যিবোৰ কথা আছে এতিয়া সামগ্ৰিকভাৱে গোটেইটো ইচ্ছু আৰম্ভ হৈছে হিন্দু মুছলিমক লৈ কেনেকুৱা চীনখন চীন দেশখন আমাৰ প্ৰতিবাসী ৰাষ্ট্ৰ তেওঁলোকৰ লগত আমাৰ আচলতে কূটনৈতিক ভাৱে এটা বৈৰিতাৰে সম্পৰ্ক আছে তেনেকুৱা এটা পৰিস্থিতি আমাক চাইনিজ বুলি কোৱা মানে কি আমি বহিৰা মানে বহিৰাগত আমি আচলতে আমি বহিৰাগত এনেকুৱা ধৰণৰ এটা কথা কিন্তু কিন্তু মূল কথাটো হৈছে আমি যিটো এই গোটেইবোৰ কথা আহিলগৈ এই অবৈধ বাংলাদেশীৰ প্ৰসংগ বা হিন্দু মুছলিমৰ প্ৰসংগৰ পৰা দেৱজিত গোস্বাবী ডাঙৰীয়া এতিয়া শেহতীয়াকৈ ঢিংকান্ত উজনি অসমত মাছক লৈ বিতৰ্ক উজনি অসমত খিলঞ্জীয়াৰ অস্তিত্বক লৈ বিভিন্ন ধৰণৰ আন্দোলন বহিৰাগত আহি অসমৰ খিলঞ্জীয়া লোকক আক্ৰমণ কৰা এই অবৈধ সন্দেহযুক্ত লোকে অসমীয়া খিলঞ্জীয়া লোকক আক্ৰমণ কৰা এইবোৰ ঘটনা বৃদ্ধি পাই আছে সেইটো মিছা নহয় সেইটো হৈ আছে সেইটো সত্য ঘটনা আনকি তাতে একাংশ আকৌ সংখ্যালঘু নেতাই বিৰূপ মন্তব্যও প্ৰকাশ কৰি আছে হিমন্ত বিশ্ব শৰ্মাই কৈছে অসমক মিয়ালেণ্ড নামি হ'ব নিদিওঁ এতিয়া প্ৰশ্নটো হৈছে অসম চুক্তিৰ কামবোৰ বাৰু বাকী ক্ষেত্ৰত হৈ আছে ছয় নম্বৰ দফা কৰিব পৰা নাই কাৰণ খিলঞ্জীয়া সংজ্ঞা নিৰূপণ হোৱা নাই খিলঞ্জীয়াৰ সংজ্ঞা নিৰূপণ যদি কৰিবলৈ সদিচ্ছা থাকে তেতিয়া সেই সংজ্ঞাটো নিৰূপণ হ'ব সেই সদিচ্ছাসো কোনো এখন চৰকাৰে আচলতে প্ৰকাশ কৰা নাই সংজ্ঞা নিৰূপণ বাৰু বুজি পাইছোঁ তাত বহুখিনি কথা আছে অংক আছে হিচাপ নিকাচ আছে কিন্তু সদিচ্ছা থাকিলে সেই সংজ্ঞাটো প্ৰকৃত অৰ্থ নিৰূপণ হ'ব সেই সদিচ্ছাটোৱেই নাই মানে ৰাজনীতি হৈ থাকক হিন্দু মুছলিম বা আন আন ক্ষেত্ৰত আমি লাগি থাকিম আৰু সেইফালৰ পৰা আমি ভোটৰ মুনাফাটো লৈ থাকিম কথাটো অলপ নুবুজা সাঁঠৰ হৈ থাকিব বহু ক্ষেত্ৰত মানে যিবোৰ সন্দেহযুক্ত অসমতে পঞ্চাছ লাখ সন্দেহযুক্ত লোক আছে বুলি কোৱা হৈছে দুহেজাৰ চাৰি চনৰ ইউ পি এ চৰকাৰৰ ডেটা অনুসৰি এক কোটি বিশ লাখৰ সেই পঞ্চাছ লাখ লোকক অসমীয়া খেলিব পৰা নাই কেইজনক মাত্ৰ আঙুলিৰ মূৰত গণিব পৰা কেইজনমান বাংলাদেশী হয়তো বিতৰণ কৰিছে তাৰ বাহিৰে একোৱেই হোৱা নাই এইবোৰ চব ৰাজনীতিক খেলেই সুধিব নেকি সদায় তাকেই আমি মানে এইট্টি ফাইভ মানে তেতিয়া মোৰ দহ বছৰমান হ'ব আঠ বছৰমান হ'ব তেতিয়াৰ পৰা দেখি আছো অসম আন্দোলনখন বহুত আমাৰ ঘৰৰ পৰিয়ালৰ বহুত মোৰ দাদা ভাইটি বহুত মানে দাদা ভিনদেউ এনেকৈ বহুত আহত হৈছিলে সমানন্দোলন দেখিলোঁ ভাবিছিলোঁ এ জি পি আহিব কিবা এটা হ'ব নহ'লে আই এম বি টিখন লগত থাকি গ'ল যোনে ছেফগাৰ্ড দিলে দুহেজাৰ চাৰি চনত যেতিয়া আই এম টিখন গ'ল তেতিয়া ভাবিছিলোঁ তেতিয়া কিবা এটা হ'ব নহয় কংগ্ৰেছ চৰকাৰ আছিলে একেবাৰে দুহেজাৰ চৈধ্যলৈকে একোৱেই নকৰিলে দুহেজাৰ চৈধ্যত কিন্তু মই বেলেগেই হওক নহওক মই কিন্তু খুব আশাবাদী আছিলোঁ মই একদম মানে বিৰাট ভাল লাগিছিল যে এইবাৰ আৰু ষোল্ল মে' কথাটো যেতিয়া কৈছিলে প্ৰধানমন্ত্ৰী তেতিয়া হ'বলগীয়া প্ৰধানমন্ত্ৰী যে এইবাৰো কিবা এটা হ'ব তাৰপিছত নহ'লে মই ভাবিছিলোঁ অসমত যিহেতু বিজেপি কংগ্ৰেছ চৰকাৰ আছে চেণ্টাৰতে আছে দুহেজাৰ ষোল্লত যেতিয়া একেলগ একে চৰকাৰ হ'ল কিন্তু তাৰপিছত দেখিলোঁ পাঁচ মে' দুহেজাৰ পাঁচতে আমাৰ ত্ৰিপাক্ষিক আছোঁ কেন্দ্ৰীয় চৰকাৰ আমাৰ মিটিং এখন হৈছিলে তাৰপিছত আজিলৈকে অসম চৰকাৰত এই তিনিটা মিলি মিটিং হৈছিলে আজিলৈকে এই ত্ৰিপাক্ষিক মিটিংখন নহ'লে অসম চুক্তি ৰূপায়ণ লৈ পেলাই কোনো ৰখা নাই যোৱা দুহেজাৰ তেইছত শ্বেখ হাছিনা সাংঘাতিক পাৱাৰফুল টি ৱৰ্ল্ড ম'ষ্ট পাৱাৰফুল ওমেন লিডাৰ আছিলে তেখেত সেই সময়ত তেওঁ ভাৰতবৰ্ষত দুবাৰ আহিছে কিন্তু তেওঁ টু শব্দ এটাও এই যে ৰিপাটিয়েচন তৃতিৰ ওপৰত প্ৰধানমন্ত্ৰী ডাঙৰে এটা কথা নক'লে এই দুহেজাৰ চৈধ্যতে তেওঁ যিটো ভাষণ দিলে অসমত আহি পেলাই যে ষোল্ল মেৰ পৰা যাব লাগিব আজি দুহেজাৰ চৌবিছ হৈ গ'ল এটা শব্দ ক'ৰবাত শুনিছেনে আপুনি যে আমি এইটো প্ৰচেছেদি এই মানুহখিনিক বাহিৰ কৰিম সদায় কিন্তু আমি শুনি আছোঁ কৰিব খা এতিয়াও যে মুখ্যমন্ত্ৰীয়ে কৰি আছে কৈ আছে কথাখিনি কোনোতো যোৱা নাই বুজিছে ইয়াৰ পৰা ইয়াৰ মানুহ বাঢ়ি আছে আছে বাঢ়িবই তেওঁলোকৰ পপুলেশ্যন বাঢ়িছে শিক্ষা দীক্ষা কৰিব বিচাৰোঁ তেওঁলোকে এতিয়া ইউ ডি এফৰ তেখেত যুৱ নেতা তেখেতক মই কথা ইউ ডি এফৰ পাৰ্পজটো কি আছিলে দুহেজাৰ পাঁচত তেওঁলোকক ইউ ডি এফৰ মাইনৰিটিক প্ৰটেকশ্যন দিওঁ মাইনৰিটি পৰ ঠিক আছে কেইজন মাইনৰিটিক তেওঁলোকক উন্নতি কৰিলে আজিও আপুনি ত্ৰিছ শতাংশ বি পি এলৰ যদি চাই তাৰে আশী শতাংশ এই মুছলিম মাইনৰিটি হয় মুছলিমবিলাকক কোন আমি যিবিলাক ভাবিছোঁ যে বাংলাদেশৰ পৰা আহিছে বুলি তেওঁলোকে কৰিলে কিয় ইউ ডি এফ একো নকৰিলে সেই নকৰাৰ কাৰণে আজি আপুনি দেখিছে ফলটো যে তেওঁলোকৰ যিজন মানে মেইন মাছিয়া তেওঁলোকে দহ লাখৰ ওপৰৰ ভোটত ধুবুৰীবোৰ পৰা মানুহে মানে তাৰপৰা বিতৰণ কৰিলে এতিয়া কথাটো আমাৰ হৈ গল যে আমি মুখ্যমন্ত্ৰী ডাঙৰীয়াক এটাই অনুৰোধ কৰিব বিচাৰি কৰিব পাৰিলে তেওঁ পাৰিব আৰু কিজানি কোনো অসমত নোৱাৰিব যিহেতু আপোনালোকৰ দিল্লীত চৰকাৰ আছে কিবা এটা কৰক জাতিটো ৰক্ষা কৰিব কাৰণে জেগাটো ৰক্ষা কৰিব কাৰণে যিজন নেতাই আজিলৈকে অসমৰ কোনো এটা আমি প্ৰথম দুটা কথা এটা কথা হৈ গল কি যদি পাৰে কথাটো কৰক আৰু যদি নোৱাৰে এই কথাটো ইয়াতে ইতি কৰক কৰি পেলাই এন আৰ চিখন আপগ্ৰেড কৰাৰ কথা আছিলে এন আৰ চি খনো আপোনাৰ নহলে ছয় নং দফাৰ দাড়ী কমা নোহোৱাকৈ কৰা কথা আছিলে আজিলৈকে সেইখন কাৰ হাতত আছে আমি সেইটোলৈকে আজিলৈকে উত্তৰটো নাপালোঁ আম ৰেকৰ্ডৰ বাকীখিনি দফাৰ কথাটো মই বাদেই দি দিলোঁ আমাৰ এতিয়া অৱস্থাটো হৈছে কি চব ফালৰ পৰা আমি একেবাৰে সংশোধিত হৈ গৈ আছোঁ বাকী বাদ দিয়ক আমাৰ প্ৰত্যেকখন ৰাজ্যই আপোনালোকৰ ভিতৰৰ যদি গভমেণ্ট অফ ইণ্ডিয়া ৰিপৰ্টবিলাক চাই হোম এফেয়াৰ্ছৰ মিজোৰাম মাটি আমাক ঠেলি আছে অৰুণাচলে ঠেলি আছে মেঘালয় কণ্টিনত ঠেলি আছে নাগালেণ্ডে ঠেলি আছে চব ফালৰ পৰা আমি সংকীৰ্ণ হৈ আহিছোঁ আমাৰ গড়ৰ শাহনীয়া হাজাৰ হাজাৰ বিঘা প্ৰত্যেক গৈ আছে আৰু ল'ৰা চামৰ যিটো মুখ্যমন্ত্ৰী ডাঙৰীয়া ক'লে যোনেই হওক তেওঁলোকক যদি ভাবিছে বাংলাদেশী হয় তেতিয়াহ'লে তেওঁলোকক বিতৰণ কৰাৰ ব্যৱস্থা কৰক আৰু যদি বাংলাদেশী নহয় তেওঁলোকে যিটো ইণ্ডিয়ান চিটিজান আমিতো তেওঁলোকক এই যে ফ্ৰী ৰাচন দি আছো ইণ্ডিয়া আৱাস যোজনা আজি মই বৰপেটা মই কলোতো আজি বৰপেটা মেডিকেল কলেজত আপুনি যাওক আপুনি তাৰে তাতে যদি দহটা কিছুমান জন্ম হৈছে তাৰে নটা কিজানি দহটাই আপোনাৰ মুছলিম মাইনৰিটিৰে হয়তো এটা ক'বলগীয়া একো নাই যদি ইণ্ডিয়ান চিটিজেন তেওঁলোকৰ পৰা পৰা অধিকাৰ আছে কিন্তু যদি এজনো বিদেশী আছে তেওঁলোকে মোৰ দিনৰ ৰাতিয়ে কষ্ট কৰা ক'ৰ কাটলৈ মই পইচা দিওঁ এই পইচাৰ পৰা যদি যিকোনো এজন বিদেশী যোনে সি লাগিলে হিন্দুৱে হওক সি লাগিলে মুছলমানে হওক আমি যিটো কাঠফিয়াৰ দিছিলোঁ যে আমাৰ এসত্তৰ চনৰ বাহিৰৰ পিছত অহাখিনি আমি নামানো অক দুজন সেইটো আমি চুক্তি কৰিছিলোঁ কিন্তু আমাৰ আঠশ পঁচপন্নজন তাতকৈও আৰু বহুত বেছি ল'ৰা ছোৱালী মৃত্যু মুখত পৰিছিলে পুলিচে বহুতো ঘূনীয়া কৰিছিলে তাৰপিছত আমি যিহেতু কাঠফিয়াৰ আমি মানি লৈছোঁ সেইমতে হ'ব সেইকাৰণে আমি কাৰণ নামানো আজিও নামানো কেতিয়াও নামো আমাৰ কথা হ'ল কি হিন্দু মুছলিম বুলি নহয় যিখিনি আমাৰ বাহিৰৰ

ইতিমধ্যে আমাৰ গোস্বামী ডাঙৰীয়াই কৈছে কেন্দ্ৰটো তেওঁলোকৰ শক্তিশালী চৰকাৰ আছে ৰাজ্যটো তেওঁলোকৰ চৰকাৰ আছে কিন্তু ইতিমধ্যে চিনাক্ত কৰি থোৱা যিখিনি যিখিনি বিদেশী আছে কিছুদিন আগতে আমি এটা তথ্য পাইছিলোঁ পঞ্চাছ হাজাৰতকৈ অধিক বিদেশী চিনাক্ত কৰি থোৱা বিদেশী আছে কিন্তু সেই পঞ্চাছ হাজাৰ চিনাক্ত কৰি থোৱা বিদেশী নাগৰিককো তেওঁলোকে বিতৰণ কৰিব পৰা নাই এইটো একেবাৰে মানে কেনেকুৱা এটা চিন্তাজনক বিষয় যিখিনি বিদেশী ইতিমধ্যে চিনাক্ত হৈছে চিনাক্ত হোৱা বিদেশীকো আমাৰ ৰাজ্যৰ পৰা তেওঁলোকে পঠাই দিব পৰা নাই মানে যি ৰাজ্য যি দেশৰ পৰা তেওঁলোক আহিছিলে সেই দেশলৈ তেওঁলোকক পঠাই দিব পৰা নাই গতিকে এই গজালি মেলাকৈ মই কথাটো কৈছো মই উদাহৰণটো দিছো সেইদিনা সময়ত ঢিঙত নিজে গলো ব্যক্তিগতভাৱে ঢিঙৰ সেই ঘটনাটোৰ পাছত তাত অনুষ্ঠান কৰিবলৈ সম্প্ৰচাৰ কৰিবলৈ গলো তাত মই বহু লোকৰ সৈতে কথা পাতিলো কথা পাতি গম পালো যে তাত আছে আৰু খিলঞ্জীয়া মুছল মুছলিম মানুহ বহুত আছে তেওঁলোকৰ আজুক ককাকৰ দিনৰ পৰা তাত বসতি স্থাপন কৰি আছে তেওঁলোকৰ একাংশ মোক কলে যে এই চৰ অঞ্চলত ব্ৰহ্মপুত্ৰৰ দাঁতি কাষৰীয়া সেইফালে চিধা কলে ব্ৰহ্মপুত্ৰখন পাইগৈ ব্ৰহ্মপুত্ৰৰ দাঁতি কাষৰীয়া অঞ্চলত যিবোৰ মানুহ বহিছে সেইখিনিহে নতুনকৈ অহা স্বৰ অঞ্চলত বসতি স্থাপন কৰা আৰু অপৰাধ প্ৰৱণতা তেওঁলোকৰে হেনো বেছি হয় এতিয়া সেই মানুহবোৰ চৰ অঞ্চলত ক'ৰ পৰা কেনেকৈ নিশ্চয়কৈ ইতিমধ্যে যিটো কথা আছিলে আমাৰ অসম চুক্তি মতে চিল কৰি দিয়াটো বাংলাদেশ আৰু ভাৰতৰ লগত যিটো সীমান্ত চিল কৰি দিয়া যোনটো প্ৰক্ৰিয়া আছিলে সেইটো এতিয়াও হৈ উঠা নাই যাৰ ফলত আহ আমি এই বাংলাদেশত কেইদিনমান আগতে যিটো তেওঁলোকৰ চৰকাৰ পৰিৱৰ্তন হ'ল সেই সময়তো দেখিছিলো যে সীমান্তত বহুত হাজাৰ হাজাৰ লোক নাগৰিক বাংলাদেশী নাগৰিক সীমান্তত ভাৰতত সোমাবৰ কাৰণে ৰৈ আছিলে গতিকে এনেকুৱা ধৰণৰ এটা পৰিস্থিতিত বিদেশী নাগৰিকক লৈ যে আমাৰ সঁচাকৈ সংশয়টো আছে এইটো নোহোৱা নহয় সেয়া যিকোনো ধৰ্মই হ'ব পাৰে হিন্দু হ'ব পাৰে মুছ মুছলিমো হ'ব পাৰে কিন্তু বিদেশী নাগৰিকক লৈ আমাৰ মনত সংশয় আছে আমাৰ মাটি এতিয়া এতিয়া তেওঁলোকে তেওঁলোকে ডেতা দিয়ে মই হস্তক্ষেপ কৰিছোঁ মাজতে তেওঁলোকে ডেটা দিয়ে কয় কি স্বাধীনতাৰ সময়ত স্বাধীনতা দি পাছতেই দেশত এতিয়া অসমত বিশেষকৈ মুছলিমৰ জনসংখ্যা চৌব্বিছ দশমিক ছয় সাত শতাংশ আছিল হিন্দুৰ জনসংখ্যা আছিল সত্তৰ দশমিক সাত আঠ শতাংশ দুহেজাৰ এঘাৰ চন অসমত সেই জনসংখ্যা হ'লগৈ মুছলিমৰ চৌত্ৰিছ দশমিক দুই দুই শতাংশ হিন্দুৰ হ'লগৈ এষষ্ঠি দশমিক সাত চাৰি সাত শতাংশ হাৰটো কমিলে হিন্দুৰ মুছলিমৰ বাঢ়িছে বুলি কৈছে তাত এই পঞ্চাশ লাখ বিদেশী কথাও থাকিব যি ইউ পি এ চৰকাৰৰ দুহেজাৰ চাৰি চনত প্ৰকাশ পাইছিলে এটা প্ৰতিবেদন তাত এক কোটি বিশ লাখ আহ অবৈধ বা বুলি কোৱা হৈছিল তাত পঞ্চাশ লাখ অসমতে থাকে বুলি কোৱা হৈছিল সেই পঞ্চাশ লাখৰ সতি সন্ততি তেওঁলোকৰ সন্তান নাতিপুলি সেইবোৰ মিলাই হয়তো মুছলিম মানুহৰ জনসংখ্যা বৃদ্ধি পাব পাৰে পাব পাৰে আৰু খিলঞ্জীয়া মানুহে সেই সেইখিনি অবৈধ সন্দেহযুক্ত লোকক ভালো নাপায় হয় খিলঞ্জীয়া মুছলমান লোকসকলে সেই কথা কৈ থাকে আমি তেওঁলোকক হৰ্জন কৰিব নোৱাৰোঁ হয় নিশ্চয়কৈ কথা এই ক্ষেত্ৰত চৰকাৰখনে আৰু এটা নীতি প্ৰদান কৰা নিশ্চয়কৈ উচিত চৰকাৰখনে যিটো এটা সুস্থ একেবাৰে সুস্থ মই সুস্থ বুলি ক'ব বিচাৰিছোঁ সকলোৰে কাৰণে এটা সবল যাতে মানৱ সম্পদ আমি গঢ়িব পৰা এটা জনসংখ্যা নীতি চৰকাৰখনে ল'ব লাগে যিটো জনসংখ্যা নীতিৰ আধাৰত সকলো ধৰ্মীয় লোক সম্প্ৰদায় সকলোৱে যাতে একেবাৰে শেষৰটো পৰিয়াললৈকে তেওঁলোকৰ যাতে সন্তান দুটাতে সীমিত হৈ থাকিব পাৰে ঠিক আছে আপোনাক আহিম সেইটো আহিম দাসে কৈছিলে বাংলাদেশীয়ে অসমত বাস কৰে ইউ পি এ চৰকাৰে সেই সময়ত নিজৰ ভোটৰ অংকৰ জলাঞ্জলি দি তেওঁলোকক নিৰাপত্তা দি ৰাখিছিল সেইটো অভিযোগ আজি বিজেপিয়ে কৰে প্ৰশ্ন সুধিলে বিজেপিয়ে কৰা কংগ্ৰেছ চৰকাৰৰ দিনতেতো তেওঁলোকক ইয়াত থাকিবলৈ দিয়া হৈছিল প্ৰথমে উঠা হয় আপোনাৰ প্ৰশ্নৰ উত্তৰটো দিয়াৰ আগতে মই বিজেপিৰ মাননীয় মুখপাত্ৰ গৰাকীৰ প্ৰশ্নৰ এটা উত্তৰ দিব বিচাৰিছো সেইটো হ'ল তেখেতে ক'লে যে অসমীয়া জাতিৰ স্বাভিমান এই অসমীয়া জাতিৰ স্বাভিমানৰ কথাটো আমাৰ বিজেপিৰ কৰ্মী বা নেতাসকলৰ মুখত এতিয়া শুভ নোপোৱা হৈছে কাৰণ অসমখনক তেওঁলোকে এক আৱেগিক মুহূৰ্ত কৰি অসমৰ জাতি সত্তাক ৰক্ষা কৰিম বুলি অসমীয়া বৃহত্ত অসমখনক আৱেগিক কৰি তেওঁলোকে ভোট দিছিল ভোটৰ নিৰ্বাচনৰ প্ৰতিশ্ৰুতি আছিল ছয় জনগোষ্ঠীক জনজাতিকৰণ কৰিব অসমীয়া শ্বিলংগা সংজ্ঞা নিৰ্ধাৰণ কৰিব তাৰ কাৰণে এক কমিটি গঠন কৰি দিয়া হ'ল বি কে শৰ্মা ৰিটায়াৰ জাষ্টিছ বি কে শৰ্মা ছাৰৰ নেতৃত্বত সকলো জাতীয় অনুষ্ঠানৰ লগত সংগঠনৰ লগত আলোচনা কৰি তেওঁ প্ৰতিবেদন এখন পালন কৰিলে দিল্লীলৈকে দিনটো দুবাৰ চাৰ্টাৰ ফ্লাইট লৈ যোৱা মানুহবিলাকৰ যেতিয়া দিল্লীত আজি অমিত শ্বাহ ডাঙৰীয়াক গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়াক এই ৰিপৰ্টটো দিবৰ কাৰণে শান হ'ল কাৰণ তেখেতসকলে জানে যে এইখন দিলে অসমৰ যিটো তেওঁলোকে হিন্দু মুছলমানৰ ৰাজনীতি কৰি আছে সেইটো যাব এতিয়া এই যে হঠাৎ কিয় হিন্দু মুছলমানৰ ৰাজনীতিটো কিয় তুৰন্ত হৈ উঠিল মই আপোনাক কওঁ শুনক যোৱাবাৰ পা আমাৰ অসমখন যদি আপুনি চাই অসমখন হ'ল ঙা সংস্কৃতি বিভিন্ন জাতি ভাষা ধৰ্মৰ মানে বসবাস কৰা এইখন সমাজ অসমৰ অসমৰ জাতি কথাটো ৰক্ষা কৰিছিলে শংকৰদেৱ আৰু আজান ভুগীৰৰ এইখন সমাজ সেই সমাজখনত কোনোদিনে কোনো মানুহে হিন্দু মুছলমান কোৱা নাই অসমৰ ভূখণ্ডত ভাৰতীয় নাগৰিকৰ মানুহ বসবাস কৰা এই অসমখনত কংক তেওঁলোকে কয় কি জনগাঁথনি পৰিৱৰ্তনে হিন্দুৰ অস্তিত্বৰ প্ৰতি ভাবুকি নহয় আনিছে সৰ্বানন্দ সোণোৱাল যেতিয়া মাননীয় মুখ্যমন্ত্ৰী হল প্ৰথমতে এন আৰ চি অফিচত যায় দীঘল দি পৰিছিল ষোল্লশ হাজাৰ

সেইটো আজি মই অত্যন্ত লাজৰে মানে বেয়া পায় কব কাৰণে কৈছো যে এ জি পি দলটো কি কাৰণত বিজেপিৰ লগত আছে মই নিজে বুজি নাপাওঁ ব্যক্তিগত স্বাৰ্থৰ কাৰণে এইবিলাক শুনক বাংলাদেশী বা বিদেশী কোনোবা যদি আছে তাৰ চিনাক্ত কৰাৰ কাৰণে চৰকাৰখন অসম চৰকাৰখন আছে সেই চৰকাৰখনে সকলোকে ডাঙৰ কি কাম কৰিলে চিনাক্ত ফৰেন ট্ৰিবিউনেলৰ দুশ জন দুশ জন ন্যায়াধীশক নিযুক্তি কৰিছিলে অকল দৰমাৰ সেইকেইজনক যাতে নিযুক্তি অসমৰ যি জনগোষ্ঠীয় সংগঠন আছে খলান জীয় ৰক্ষা স্বাৰ্থৰ কাৰণে যিখন যুঁজ কৰি আছে আজি প্ৰদেশ কংগ্ৰেছৰ মাননীয় সভাপতি ভূপেন কুমাৰ বৰা ডাঙৰীয়াই তেখেতে বিৰোধী ৰাজনৈতিক দলৰ সভাপতি তেখেতে কি কৈছে কৈছে যে অসমীয়া সঁচা অৰ্থত উন্নয়ন কৰিব কাৰণে অসমীয়া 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 সংজ্ঞা নিৰ্ধাৰণৰ কাৰণে ৰক্ষা পাব ৰক্ষাৰ কাৰণে কংগ্ৰেছে সদায় সহযোগ কৰি আহিছে আৰু বিৰোধী দল হিচাপে আমি পাৰ্লিয়ামেণ্টতো মাত মাতি আহিছো এইকেইটা কথা কিন্তু উত্তৰ আছিলে নাপালো যাৰ বাবে বিৰোধীয়ে হওক সাধাৰণ বিশ্লেষকে হওক বা নাগৰিকে হওক বাৰে বাৰে আপোনালোকৰ প্ৰতি আঙুলি কথাবোৰ কৈ থাকে ইমান সমালোচনা অলপমান সময় দিব মই মাজত নামাটো অসভ্যালী নকৰোঁ কিন্তু মাজত মাতিব মন যায় কেতিয়াবা ঊনৈশ সাতত্ৰিশ চনত ছাৰ ছৈয়দ চাদুল্লা তেতিয়া মুখ্যমন্ত্ৰীগৰাকীক প্ৰধানমন্ত্ৰী গৈছিলে তেখেতে এই নামাজৰ বিৰতিৰ ব্যৱস্থাটো কৰিছিল এইটো স্বাধীনতাৰ আগৰ ব্যৱস্থা আৰু মুছলিম লীগৰ নেতা ছাৰ ছৈয়দ চাদুল্লাই গৈছিলে এইটোত এইটোত কাৰো টিমত নাই নাই মই মই ক'ব লাগিব তাৰমানে নক'লে কথাবিলাক নহ'লে বুজি নাপ বুজাত অসুবিধা হ'ব আৰু সেই সময়ত বিৰোধী দলত থকা গোপীনাথ বৰদলৈ নেতৃত্ব কংগ্ৰেছ দলে কিন্তু সেই কথাবিলাকৰ বিৰোধিতা কৰিছিলে তাৰ পৰৱৰ্তী সময়ত যেতিয়া ছাৰ ছৈয়দ চাদুল্লা ডাঙৰীয়াই অসমৰ প্ৰফেচনেল গ্ৰেজিং মাটিবিলাকত প্ৰব্ৰজনকাৰী মুছলমানবিলাকক বহুৱাইছিলে তাত তুমুৰ বিৰোধিতা কৰিছিল গোপীনাথ বৰদলৈ কংগ্ৰেছ দলে তেতিয়া কংগ্ৰেছ আছিল জাতীয়তাবাদৰ পক্ষত দেই তাৰপিছত ঊনৈছশ বিয়াল্লিছ চনৰ এঘাৰ ফেব্ৰুৱাৰীত দ্বিতীয়বাৰৰ কাৰণে আমাৰ প্ৰধানমন্ত্ৰী হিচাপে তেতিয়া মুখ্যমন্ত্ৰীক প্ৰধানমন্ত্ৰী কয় গোপীনাথ বদলে যেতিয়া শপত ল'লে তাৰপিছত সমগ্ৰ এই যে ছাৰ ছায়দ চাদুল্লাই প্ৰফেচনেল গ্ৰেজিং ৰিজাৰ্ভত যে প্ৰৱজনকাৰী মুছলমানক বহুৱাইছিলে উচ্ছেদ ন'টিছ দিলে উচ্ছেদৰ নটিছ দিয়াই নহয় নিৰ্মমভাৱে উচ্ছেদ কৰিলে যেতিয়া উচ্ছেদ আৰম্ভ কৰিলে কংগ্ৰেছে যে মনত থাকিব কংগ্ৰেছ কিন্তু কংগ্ৰেছে যেতিয়া উচ্ছেদ কৰিলে তেতিয়া মুছলিম লীগে এখন কমিটি কৰি দিলে ছাৰ ছৈয়দ ছাদুল্লাই যে এই গোটেই উচ্ছেদ বিৰোধী কথাটো লৈ তেতিয়া এটা সময়ৰ বিখ্যাত এটা ভাছানি জানে চবে মৌলানৰ ভাষানি তেখেত পিছত বাংলাদেশত ৰাজনীতি কৰিলে পূব পাকিস্তানত ভাছানিক তেওঁ এটা সভাপতি পাতিলে আৰু ভাছানীৰ নেতৃত্বত অসমত প্ৰৱজনকাৰী মুছলমানে এই যে তেওঁলোকৰ উচ্ছেদ অভিযান চলালে লোকপ্ৰিয় গোপীনাথ বৰদলৈ নেতৃত্ব কংগ্ৰেছ চৰকাৰে তাৰ বিৰুদ্ধে প্ৰবল আন্দোলন হয় এবাৰ পাঁচ হাজাৰ মানুহ গোটাইছে সেই সময়ত দেই এবাৰ বাৰ হাজাৰ মানুহ গোটাইছে আৰু বাৰজন মানুহ পুলিচৰ গুলীত আন্দোলনকাৰী নিহত হৈছিলে কোনে কৰিছিলে উচ্ছেদটো গোপীনাথ বৰদলৈ কংগ্ৰেছ চৰকাৰে আৰু বাৰজন মানুহ গুলী খাই মৰাৰ পিছতো যেতিয়া বিতৰ্ক হ'ল তেতিয়া কোন আহিলে অসমলৈ যায় নাই মুছলিম লীগৰ নেতা আমাৰ এই পাকিস্তানৰ জনক বলিকা যিটো আমাৰ জিন্না মহম্মদ আলী জিন্না অসমলৈ আহিছিলে তাৰ পিছতো কিন্তু গোপীনাথ বৰদলৈ ইমান কঠোৰ আছিল উচ্ছেদক লৈ তেখেতে কিন্তু ক্ষান্তান আছিল পূৰা উচ্ছেদ কৰিছিলে তাৰপিছতে এবছৰৰ পিছতে দেশৰ স্বাধীনতা দেশে স্বাধীনতা লাভ কৰিলে তাৰপিছত মুছলিম লীগৰ মূলতঃ পাকিস্তান মুছলিম লীগ পিছত ভাঙি দিলে ছাৰ ছৈয়দ চাদুল্লা আমাৰ গোটেই যিখিনি মুছলিম লীগৰ বেছিভাগ নেতা পূব পাকিস্তানলৈ গুচি গ'ল ভাছানী পূব পাকিস্তানলৈ গুচি গ'ল আৰু অসমৰ শ্ৰীহত্ত জিলা যিখন মুছলিম লীগে খুব বিচাৰিছিলে যে অসমত চামিল হৈ থাকক যিখন চিলেক্ট বুলি কয় সেইখন পূব পাকিস্তানলৈ গুচি গ'ল তাৰ পৰৱৰ্তী সময়ত আমি অলপ অসমীয়া জাতিটোৱে অলপ সকাহ পালোঁ যে অন্ততঃ এই প্ৰৱজনকাৰীৰ বোজাটো বহুখিনি কমি গ'ল সেই সময়ত গোপীনাথ বৰদলৈ মানে চেলুক মাৰিব লাগিব গোপীনাথ বৰদলৈ ডাঙৰীয়াক সেই সময়ত গোপীনাথ বৰদলৈ কলে যে সাতচল্লিছ আৰু পঞ্চাছৰ ভিতৰত প্ৰায় পাঁচ লাখ প্ৰৱজনকাৰী মুছলমান আছে বুলি সেই সময়ত কৈছিলে আৰু তেখেতে জৱাহৰলাল নেহৰু ডাঙৰীয়াক কেন্দ্ৰীয় নেতৃত্বক এনেকুৱা হেঁচা দিছিলে গোপীনাথ বৰদলৈ তেওঁৰ হেঁচাত ইমিগ্ৰেন্স ইম্পালচন ফ্ৰম আছাম নাইনটিন ফিফটি বুলি এখন এক্ট আহিলে এখন আইন আহিলে এই ইতিহাস এতিয়া কংগ্ৰেছে নাজানে এই এক্টখন যেতিয়া আহিলে এই এক্টখন অহাৰ লগে লগে অসমত থকা প্ৰৱজনকাৰী মুছলমানবিলাকে ভীতিগ্ৰস্ত হ'ল ভয় খালে কাৰণ মুছলিম লীগ তেওঁলোক আছে মুছলিম লীগৰ লগত মুছলিম লীগটো গুচি গ'ল নাইকিয়া হৈ গ'ল তেতিয়া তেওঁলোকে এই আইনখনৰ ভয়ত তেওঁলোক কংগ্ৰেছৰ লগ লাগিল আৰু ঊনৈছশ একান্ন চনত যে মাতৃভাষা অসমীয়া লিখে যাৰ কাৰণে আমি সদায় প্ৰশংসা কৰোঁ আমাৰ এতিয়াও প্ৰশংসা কৰিছোঁ আজিও কৰিম প্ৰশংসা কৰিম প্ৰৱজনকাৰী মুছলমানসকলক এই ইমিগ্ৰেন্স নাইনটিন ফিফটি একখনৰ কিন্তু পাৰ্শ্বক্ৰিয়া আছিলে সেইটো গোপীনাথ বৰদলৈ সেই সময়ত যিটো ষ্টেণ্ড লৈছিলে সেই একেটা ষ্টেণ্ড এতিয়া মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই লৈছে সদনত বাৰে বাৰে আমাৰ মুখ্যমন্ত্ৰীগৰাকীয়ে কৈ আছিলে যে মই এনেকুৱা এটাও বাক্য কোৱা নাই যিটো গোপীনাথ বৰদলৈ কোৱা নাই বিৰতি লৈছো বিৰতিৰ পাছতে প্ৰতীক প্ৰেক্ষাপটৰ কথা আমি আলোচনা কৰি আছো ৰাজনীতিৰ কথা আলোচনা কৰি আছো হিমন্ত বিশ্ব শৰ্মাক লৈ তেজস্বী কোৱা কথাখিনিৰ আলম লৈ বাকী আন আন ইয়াৰ লগত কি কি কথা জড়িত সেইখিনি কথা আলোচনা কৰি আছো হিন্দু মুছলমানৰ ৰাজনীতিৰ কথা আমি পাতি আছো এই হিন্দু মুছলমানৰ ৰাজনীতিয়ে অসমৰ পৰিৱেশ বাতাবৰণ বেয়া কৰিছে নেকি দূষিত কৰিছে নেকি সেয়া পাতি আছো আৰু বিভিন্নজনে ভাষ্য দি আছে আমাৰ সৈতে থকা অতিথিসকলে মই এবাৰ আমাৰ সৈতে লাইভত থকা যুৱ বিশ্লেষক বাগমিতা বৰধকৰ কাষত পুনৰ গৈছো এতিয়া কমল কুমাৰ মেধি বিজেপিৰ মুখপাত্ৰগৰাকীয়ে বিৰতিৰ পূৰ্বে কলে যে গোপীনাথ বৰদলৈৰ সৈতে তেওঁ অসমৰ বৰ্তমানৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক ৰিজালে একে শাৰীতেই দুয়োগৰাকী নেতা বুলি উল্লেখ কৰিব বিচাৰিলে প্ৰশ্ন মই ইতিমধ্যে অসম চুক্তিৰ ছয় নম্বৰ দফা কাৰ্যকৰী কৰিব পৰা নাই অকল একমাত্ৰ এটা কাৰণতে কাৰণ খিলঞ্জীয়াৰ সংজ্ঞাটো নিৰূপন আজিলৈকে হোৱা নাই এই খিলঞ্জীয়াৰ সংজ্ঞাটো নিৰূপণ হলেই সকলো সমস্যা দূৰ হৈ যাব বুলি আমি আশা কৰিব পাৰো তাৰ বাবে সদিচ্ছাৰ অভাৱ জানি বুজি কৰা নাই আপুনি এগৰাকী যুৱ বিশ্লেষক হিচাপে কি কব বিচাৰে আশা কৰিব নোৱাৰো আমি এই কাৰণে আশা কৰিব নোৱাৰো কিয়নো আমাৰ আচান একাডখনো এটা বিৰাট ডাঙৰ ফ্ল' আছে ফ্ল'টো এইটো যে তাত তিনিটা ডিৰ কথা কোৱা আছে ডিটেক্ট ডি বাৰ ডিপ'ৰ্ট ডিটেক্ট কৰা হল তেওঁলোকক ডি ভাৰ লিষ্ট বনাই পেলাই বাংলাদেশ গভমেণ্টৰ এনেকুৱা ৰিপৰ্ট নাই বা ষ্টেটমেণ্ট নাই বা ভাৰতৰ মাটিত আছে যেতিয়ালৈকে তেওঁলোকে সেই কথাটো মানি ললক তেতিয়ালৈকে ডিপৰ্টেশ্যনৰ কোনো আহ প্ৰভিজন নাই আৰু এই প্ৰভিজনটো আজি নহয় এই প্ৰভিজনটো যেতিয়া একৰ্ডখন চাইন কৰা হৈছিলে তেতিয়াই বনোৱাটো বহুত দৰকাৰী আছিল প্ৰথম কথা দ্বিতীয় কথাটো হল যে আহ হিন্দু মুছলমানক লৈ পেলাই ধৰ্মক লৈ পেলাই ৰাজনীতি এই যোনবোৰ বস্তুবোৰ ইম'শ্যনেল পলিটিক্স যোনটো কয় ন সেই ইম'শ্যনেল পলিটিক্সৰ পৰা কিন্তু আজিৰ যুৱ প্ৰজন্ম আঁতৰি আহিছে আৰু সেয়া আজিৰ নেতাই বুজি উঠাটো উচিত তেওঁলোকে যিমান সোনকালে বুজি পায় হয়তো আমাৰ পলিটিকেল এনভাইৰমেণ্টটোৰ কাৰণে সেইটো আহ সিমানেই ভাল হব ইমচনেল পলিটিক্সৰ পৰা যেতিয়া যাব তেতিয়াহে আপুনি ডেভলপমেণ্টেল পলিটিক্স কৰিব পাৰিব আৰু ইম'চনেল পলিটিক্স কোনো এটা পাৰ্টিয়ে নহয় এইটো বহুত বছৰৰ পৰা আজি আহিছে আৰু এইটো চলি থাকিব যে তেওঁলোকে এই যিটো ব্লেম বেম পলিটিক্সটো খেলে আজিৰ ডিচকাশ্যনটো আপুনি লৈ লওক আমি ইমান বাৰ এই ধৰ্মৰ শব্দটো ললো ইমান বাৰ আমি কাৰ কথা কলো এই গোটেই বস্তু খিনিৰ আল্টিমেট প্ৰেক্টিকেল চলিউচন কি সেইটো কিন্তু আজি ইয়াত বহি থকা আমি এজনেও দিব নোৱাৰো কিয় দিব নোৱাৰো কিয়নো যেতিয়া ক্ষমতাত আহিম তেতিয়া আপুনি মই আৰু আমি হয়তো সেই একেটা কামকে কৰিম আহ লগতে যোনটো এই পলিটিক্সৰ হেপক্ৰেটিকেল ষ্ট্ৰাকচাৰ ইণ্ডিজিনিয়াছ ৱৰ্ডটো আজিলৈকে ক'তো ডিফাইন কৰা হোৱা নাই যে অসমৰ খিলঞ্জীয়া হয় কোন আপোনালোকে কোন কেইজন মানুহক খিলঞ্জীয়া বুলি কৈ আছে যেতিয়া আমি মিয়া বুলি পালাই শব্দ কৰো মিয়া মুছলমান বুলি কওঁ তেতিয়াও কিন্তু আমি এটা ৰেচিজন ক্ৰিয়েট কৰি আছো তেওঁলোকক আমি এটা পাৰ্টিকুলাৰ ষ্ট্ৰেটাত এটা আমি সোমোৱাই দিছো য'ত আমি তেওঁলোকক এটা ষ্ট্ৰাকচাৰত তেওঁক আমি বহিৰাগত বুলি আহ ডিক্লেয়াৰ কৰি দিলো তাৰ মূল কি আছে সেই দেশে মানি লৈছেনে যে তেওঁ তাৰ নাগৰিক এনেকুৱা ধৰণৰ ইননিমাছ ডিচিশ্যন লব পাৰে ইয়াত মই আকৌ গোপীনাথ বৰদলৈ কথা পেলাই ঘূৰি যাম গোপীনাথ বৰদলৈ এইখিনি সময়ত অসমৰ পৰা কেইখনমান চিঠি লিখিছিলে চেণ্টাৰলে চেণ্টাৰতো তেওঁলোকৰ গভৰ্ণমেণ্ট আছিলে সেই চিঠিখনত তেওঁ নিজ বুজাইছিলে সেই চিঠিখন লিখিব পৰা মানুহ কিন্তু বৰ্তমান হয়তো আমাৰ

ই এক উচন কৰিছে যিসকলক আমি বিদেশী বুলি সন্দেহ যোৱা বুলি জানো তেওঁলোকক বিতৰণ কৰাৰ কোনো পন্থাই এতিয়া আমাৰ হাতত নাই নেকি আহ মই যুৱনেতা মেহেদী হাছান খান যুৱ নেতা মেহেদী হাছান খান আপোনাৰ কাষলৈ গৈছো আহ আপোনাৰ পৰা এই ক্ষেত্ৰত অভিমত জানিব বিচাৰিছো মই প্রথম কথাটা হল যে আন্দোলন আন্দোলনের পিছরপরে সামগ্রিকভাবে যে বিদেশী বহিষ্কার এই ক্ষেত্রে কোনো একটা সরকারের কোনো সুদা গ্রহণ করা নাই এনআর সি এখন যে সি খান্তূপ প্রকাশ নক দুই হাজার চোদ্দ সনত ভারতীয় জনতা পার্টির একটা প্রতিশ্রুতি আছে যে বিদেশী বহিষ্কার কৰিম আমার দলে এই ক্ষেত্রে সম্পূর্ণরূপে আমি চুক্তিমতে উনিশশ একাত্তর সন পঁচিশ বছর পিছনে প্রতিজন প্রতিগরিক বিদেশী বলে গণ্য বাংলাদেশৰ প্ৰত্যাৱৰ্তন প্রত্যাবর্তন লাগে কিন্তু অতি দুৰ্ভাগ্যজনক ভাৱে ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰখন শাসনতো তেওঁলোকে এতিয়ালৈকে নকৰিলে যাৰ ফলস্বৰূপ কিয় এতিয়া যিসকল নাগৰিকক ফৰেনাৰ ষ্টেট লৈ বিদেশী বুলি ডিক্লেয়াৰ কৰি আছে বা যিসকলে আহ যিসকল ডিক্লেয়াৰ বিদেশী তেওঁলোকক কিন্তু প্ৰত্যাৱৰ্তন কৰিব পৰা নাই প্ৰথম কথা হ'ল এতিয়া দ্বিতীয় কথাটো হ'ল যে এই সমগ্ৰ বিষয়টোলৈ আহ বিভিন্ন ৰাজনৈতিক দলে জাতীয়তাৰ তেওঁলোকৰ যি নেতা আছে তেওঁলোকে এইটোক অসমীয়া সমগ্ৰ অসমীয়া জাতিটোকে এই ক্ষেত্ৰত আগুৱাই আছে বুলি আমাৰ অনুভৱ হয় আৰু আপোনাৰ এটা কথা প্ৰথম উত্তৰ দিব বিচাৰিছো আহ দুহেজাৰ এঘাৰ চনত আমাৰ দলৰ সন্মানীয় সভাপতিত এতিয়া ধুবুৰী লোকসভা সাংসদ তেখেতৰ দেশৰ সংসদত আহ এটা প্ৰশ্ন উত্থাপন কৰিছিল আৰু সেই প্ৰশ্নৰ উত্তৰত তেখেতৰ প্ৰশ্নটো আছিল যে ৰাজ্যখনত অসমত সেই মুহূৰ্তত কিমান দীৰ্ঘটা আছিল আৰু তাৰ উত্তৰত তেতিয়া লাষ্টিছ মিষ্টাৰ ৰিফ্লাই দিছিল অসমত থকা ডাউটফুল ফ'ৰ এইটি ফাইভ আৰু তাৰে ভিতৰত তেওঁলোকে মই আপুনি চাই লৈছো নাম্বাৰত

মূল কথাটো এই গোটেই কথাবিলাকৰ ইমান লিগেল আৰু টেকনিকেল কিছুমান মানে সীমাবদ্ধতা আছে যাৰ কাৰণে অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে তাৰ ওৰ্ধত গৈ কিছুমান কাম কৰি আছে যেনে এতিয়া নতুন কিছুমান ভূমিৰ ক্ষেত্ৰত কিছুমান নতুন আইন আনিছে যাতে খিলঞ্জীয়া মানুহখিনি সুৰক্ষিত হয় আমাৰ যাতে জাতি মাটি ভেটি সুৰক্ষিত হয় আমাৰ ভাষা সংস্কৃতি যাতে সুৰক্ষিত হয় আমি চাগৈ ছয় নম্বৰ দভা ছয় নম্বৰ দভা তাত কি আছে তাত অসমীয়া জাতিৰ ভাষা সংস্কৃতিৰ ৰাজনৈতিক সুৰক্ষাৰ কথা আছে সেই সুৰক্ষাৰ কথাখিনিকে এতিয়া আমাৰ বিভিন্ন ধৰণৰ নতুন কিছুমান আইন কানুন আনি কৰিব বিচাৰিছোঁ এতিয়া বিপ্লৱ শৰ্মাৰ প্ৰতিবেদনৰ কথা খুব কৈ থাকে বিপ্লৱ শৰ্মাৰ প্ৰতিবেদনৰ কিছুমান কথা ইয়াত সকলো কথা দীঘলীয়া হ'ব নকওঁ বিপ্লৱ শৰ্মাৰ প্ৰতিবেদনে যিবিলাক ৰিকমেণ্ডেশ্যন দিছে তাৰ উৰ্ধত গৈ তাতকৈ ওপৰত গৈ বহুতখিনি পদক্ষেপ আমাৰ ল'বলগীয়া হৈছে বা লৈছে নতুন আইন কানুন কিছুমান আহিছে বিদেশী সমস্যা কি ধৰণৰ প্ৰৱজনকাৰী মুছলমান বুলিয়ে কয় আপুনি পমুৱা কয় নিয়া কয় এই গোটেই মানুহখিনিৰ পৰা আমি বিশেষকৈ নামনি অসমৰ মানুহে কি ধৰণে সমস্যাত ভুগিছোঁ উজনেই বহুত ক্ষেত্ৰত চিন্ময় বৰাই বহুত ক্ষেত্ৰত বুজি নাপাব প্ৰেক্টিকেলি যিহেতু তেওঁলোকে এই কথাবিলাকৰ এই আগ্ৰাসনটো এতিয়ালৈকে ভুক্তভোগী হোৱা নাই

অন্যানু প্ৰতিবেদন জনজাতিৰ অসুবিধা নোহোৱাকৈ শিক্ষমন্ত্ৰী ডাঙৰীয়া যিখন নতুন মাটি আহ আইন আনিলে লেণ্ড ৰেগুলেশ্যন যোনখন এক্ট আনিলে সংশোধন কৰে নিশ্চয়কৈ নিশ্চয়কৈ এখন আদৰণীয় বুলি কব লাগিব আহ তেওঁ যোনটো পদক্ষেপ লৈছে মাটিৰ অধিকাৰটো আমাৰ অসমীয়া খিলঞ্জীয়া মানুহৰ হাতত এই ক্ষেত্ৰতে এটা আমাৰ সন্দেহ থাকি গল এই মাজুলীটো যিটো মাজুলীৰ যিটো কথা ওলালেগত বুলি ক'ব ন তেওঁিগত বুলি কিয় ক'ম তেওঁ যিহেতু দেশ আমাৰ ৰাজ্যখনৰ মুখ্যমন্ত্ৰী তেওঁ ৰাজ্যখনৰ অভিভাৱক মুখ্যমন্ত্ৰী গতিকে এইটোত ব্যক্তিগত কথা নাহে তেওঁৰ অভিভাৱক যিহেতু তেওঁ মাজুলীখন এতিয়া

সেইফালেদি ঠিকেই গৈ আছোনে আমি নক্সাখন ঠিকে আছে নে বাৰু নহয় আমি দিশহাৰা হৈছো তাৰমানে কি হৈছে ইছ্যু বিলাক আমাৰ এই বৰঠাকুৰ ভণ্টিয়ে কোৱাৰ নিচিনাকে সেইটো সময়ত সাহস আছিলে সদিচ্ছা আছিলে আৰু সকলো একগোট হৈ কাম কৰিছিল তেখেতে যিটো ক'লে যে অপজিশ্যন ৱাজ অলছ উইথ উইথ শ্ৰীগোপীনাথ বৰদলৈ উইথ লেট গোপীনাথ বৰদলৈ আজি এইটো নাই আজি হৈ গৈছে চবে নিজৰ স্পেচটো কেনেকৈ লৈ পেলাই নিজৰ মুনাফাটো কিয় কি আপুনি দেখিছে নাই কেইদিনমান আগত কংগ্ৰেছ কৰি থাকে গোটেই অজীৱন কংগ্ৰেছ মানুহে যেন আপুনি যদি চাই ৰাণা গোসামী ডাঙৰীয়া মই এটা লেটেষ্ট একজাম্পলে দিছো দুদিন আগতে গুচি গ'ল বিজেপিৰ কাৰণে এতিয়া আপুনি আৰু কা ক'ত কি ক'ত কি ভিতৰত অ মানে মেথমেটিক্স চলি আছে ক'ব নোৱাৰো আমাৰ কৰিব লাগে নাই মুখ্যমন্ত্ৰীয়ে বহুত ক্ষেত্ৰত কিছু ক্ষেত্ৰত আগবাঢ়ি গৈছে বহুত ক্ষেত্ৰতে বহুত কাম কৰিব লাগিছে এইটো মই কেতিয়াও ডিমত নিয়াদ মৰ নাই কংগ্ৰেছৰ দিনতো মই ছাপৰ্ট দিছিলোঁ মোৰ লিখনিও আছে গোটেইখিনি আছে কথাটো হৈ গ'ল কি কিন্তু মুখ্যমন্ত্ৰী কিবা কিবি এটা কাৰণত যিহেতু চেণ্টাৰৰ গভৰ্ণমেণ্টখনৰ লগত এই বস্তুবিলাক যিটো মেইন ইছ্যু আমাৰ মেইন ইছুটো কি আমাক লেণ্ড আমাৰ প্ৰটেক্ট কৰিব লাগে আমাৰ এই যিখিনি আমাৰ বিতৰণ কৰিব নোৱাৰো ধৰি লৈছো মই ডিপৰ্ট কৰিব আমি নোৱাৰো এইটো আৰু আমি যিহেতু আমাৰ বাংলাদেশৰ এতিয়াটো আৰু সম্ভৱ নহয় বি এন পি চৰকাৰ আহিলে আমি ডিপৰ্ট কৰিব নোৱাৰোঁ আমি তেওঁলোকক ডিভোটাৰ ৰাখিব পাৰোঁ চৰকাৰী সা সুবিধাবিলাকৰ পৰা যদি আমি তেওঁলোকক দূৰত ৰাখিব আজি তেওঁলোককে আমি ঘৰ দি আছো এতিয়াও আপুনি চাওক যিহেতু ৰাখিব পাৰো নেকি চৰকাৰী সুবিধাৰ পৰা নিদিওঁ আমি তেওঁলোকক আমি ফ্ৰী শিক্ষা ফ্ৰী এডুকেশ্যন যিখিনি লাগে ইণ্টাৰনেশ্যনেল হিউমেন ৰাইটছৰ দায়িত্ব খিনি কৰাৰ বাহিৰে বাকী আমি তেওঁলোকক যদি নিদিওঁ তেতিয়া তেওঁলোক তেতিয়া আমাৰ ৰাজহুৱা আমাৰ বহুত পইচা আহিব বাকী মানুহখিনিৰ কাৰণে আমি কাম কৰিব পাৰিম ভুমু সংৰক্ষণ ক্ষেত্ৰত যিখিনি কৈছে যে কেইটামান যিখিনি আমাৰ ঐতিহ্যমণ্ডিত জেগা সেইখিনি সংৰক্ষণৰ কাৰণে যিখিনি পদক্ষেপ লৈছে খুবেই আদৰণীয় খুবেই প্ৰশংসনীয় কিন্তু চাওক এখন ডেম'ক্ৰেটিক কাণ্ট্ৰিত এখন কনষ্টিটিউচন এখন যেতিয়া থাকে তেতিয়া আপুনি যোৰহাটৰ মানুহজন ধুবুৰীলৈ ধুবুৰী মানুহজন যোৰহাটলৈ অহা ৰখাব কেতিয়াও নোৱাৰে কোনো জেগাত মাটি কিনাব পৰা ৰখাব নোৱাৰে অঁ এই যিটো ভূমি সংৰক্ষণৰ কথা কৈছে যে ঐতিহাসিক কিছু ক্ষেত্ৰত সেইটোও চেলেঞ্জ কৰিব পৰা যাব বহু ক্ষেত্ৰত ডেফিনেটলি মই এইটো জানো কিন্তু আমি এতিয়া কথাটো হৈ গ'ল যে আজিৰ প্ৰজন্ম যিটো আমাৰ নেক্সট প্ৰজন্মটো আছে তেওঁলোকে বিচাৰিছে ডেভেলপমেণ্টৰ তেওঁলোকে বিচাৰিছে এডুকেশ্যনটো ভাল হওক হেল্থ ভাল হওক ইনফ্ৰাষ্ট্ৰাকচাৰ ভাল হওক ৰ'দ ভাল হওক আমি ভাল খোৱানী পাওঁ আমাৰ এম্প্লয়মেণ্ট অপৰচুনিটিছ হওক আমাৰ ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন হওক আমি যি পৃথিৱী উন্নত যিবিলাক দেশৰ আমি কৈ আছোঁ সেইবিলাকত আৰু মুখ্যমন্ত্ৰী ডে ৱানৰ পৰা কৈ আছে যে আমি প্ৰথমখন ৰাজ পাঁচখন ৰাজ্যৰ ভিতৰত আমি হ'ব যাম কিন্তু খুব দুখজনক কথা আজি যোৱা প্ৰায় এবছৰৰ পৰা আমি পিছুৱাই আহি আছোঁ এই কেইদিনমান আগতে মই ৰিপৰ্ট চাইছোঁ কিছুমান ষ্টেটৰ লগত উন্নতমানৰ ষ্টেটৰ লগত আমি বহুত ক্ষেত্ৰত পিছুৱাই আছোঁ অকল অকল অসমেই নহয় যে ভাৰতবৰ্ষখিনি আমি ইকনমিৰ কথা কৈ থ্ৰী থ্ৰী পইণ্ট নাইন ফ'ৰ ট্ৰিলিয়ন ইকনমি মই এইটো বুজি পোৱা নাই যে থ্ৰী পইণ্ট নাইন ফ'ৰ ট্ৰিলিয়ন ইকনমি পাঁচখনৰ ভিতৰত হ'ব গৈ আছোঁ বুলি বাৰ বাৰ এটা ভাৰতৰ প্ৰতিচ্ছবি আৰে আমি ডেৰ কো ডেৰশ কোটি পপুলেশ্যন লৈ পেলাই ইকনমি আমাৰ নহয় য'ত আপোনাৰ ইউ এছ ডি ইকনী আমেৰিকাৰ থ্ৰী পইণ্ট নাইন ফ'ৰ ট্ৰিলন ইকন কোনো ধৰণৰ কম্পেটিচনে নাই সেই মই ক'ব বিচাৰিছো যে আমি আমি যিবিলাক আমাৰ দিশহাৰ হৈছো এইটো কাৰণে আমি যদি পাতিব লাগে ডেভেলপমেণ্টৰ পাতি আছো গৰু কথা আমি যদি পাতিব লাগে এডুকেশ্যনৰ কথা কৈ আছো পাকিস্তানৰ কথা আমি পাতিব লাগে এডুকেশ্যন হেল্থ কথা আমি পাতি আছো আপোনাৰ কথা আমি অপ্ৰিয় কৰিছো মূল্যবান সময় এনেধৰণে নষ্ট হৈছে নেকি সেইটো এটা বৰ ডাঙৰ প্ৰশ্ন আৰু আমি উন্নয়ন সামগ্ৰিক উন্নয়ন তাৰ পাছত অস্তিত্ব ৰক্ষাৰ কথাটো আহিবই কিন্তু লগতে আমি উন্নয়নো সমান্তৰাল ভাৱে বিচাৰো সেয়ে আশা কৰিছো বিজেপি প্ৰতিনিধিগৰাকীৰ জৰিয়তে যে আমি অলপ ডেভেলপমেণ্টৰ কথা পাতো আমাৰ শেষ কৰিব সময় হৈছে নমস্কাৰ